এনী নৰ্জলৈ সকলোকে স্বাগতম জনাইছোঁ। আমি এছাম টেট 2021ৰ হৈ যোৱা কুৱেশ্যনবিলাকৰ মেমৰি বেছ কুৱেশ্যনবিলাক আমি আলোচনা কৰি আছিলোঁ, কিন্তু ইতিমধ্যে যিহেতু এই পেপাৰখনৰ যিখিনি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই পেপাৰবিলাক আমি লাভ কৰিছোঁ, গতিকে এই কুৱেশ্যনখিনি আমি ইয়াতে এনচাৰবিলাক আলোচনা কৰিম। প্ৰথমতে যিটো পাৰ্ট থ্ৰী আছিলে এনভাইৰমেণ্টেল ছায়েন্স, তাৰ পৰা এটা কুৱেশ্যন আহিছিলে, 61 নম্বৰ কুৱেশ্যন আছিলে, এইটো কোনটো ছিৰিজ হ'ব ঠিক গম নাপালোঁ। অসমৰ থকা বায়'স্ফিয়াৰ ৰিজাৰ্ভৰ সংখ্যা কিমান? অসমত থকা বায়'স্ফিয়াৰ ৰিজাৰ্ভৰ সংখ্যা হৈছে 2, চ' ইয়াতে অপশ্যন বিটো কাৰেক্ট এনচাৰ হ'ব। নেক্সট, এইখিনি বেলেগ বেলেগ লেংগুৱেজত দিয়া আছে কুৱেশ্যনবিলাক। নেক্সট 62 নম্বৰ কুৱেশ্যনটো আছিলে, স্পেচিয়েল এডুকেশ্যন জড়িত হয়, স্পেচিয়েল এডুকেশ্যনটো কিহৰ লগত জড়িত হয়? এইটো বিশেষভাৱে সক্ষম শিশুৰ শিক্ষাৰ লগত, চ' অপশ্যন চিটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব 62 নম্বৰটো। নেক্সট 63 নম্বৰ কুৱেশ্যনটো আছিলে, তলৰ কোনবিধ কৌশল অৱচেতন মনৰ কাৰ্যসমূহ জানিবৰ বাবে উত্তম? এইটো অপশ্যন চি, পাৰ্চনেলিটি ইনভেষ্টৰিজ, এই অপশ্যনটো কাৰেক্ট এনচাৰ হ'ব ইয়াতে। নেক্সট কুৱেশ্যন নম্বৰ 64 নম্বৰ কুৱেশ্যনটো আছিলে, ডেছ কুকি জনজাতিৰ এটা শস্য চপোৱা উৎসৱ, আখৰবিলাক কিছু ব্লাৰ হৈছে ইয়াতে, কুকি জনজাতিৰ এটা শস্য চপোৱা উৎসৱ হৈছে কি হ'ব? এইটো অপশ্যন এ, মিমকুট উৎসৱ, অপশ্যন এটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব। নেক্সট 65 নম্বৰ কুৱেশ্যনটো দিয়া আছে, তলত কোনবিধ ICT সামগ্ৰী নহয়? বাতৰি কাগজ, মোবাইল ফোন, স্মাৰ্টবোৰ্ড, ওপৰৰ এটাও নহয়, ইয়াতে অপশ্যন ডি কাৰেক্ট এনচাৰ হ'ব। নেক্সট 65 নম্বৰটো দিয়া আছে, অঁ 65টো হৈ গ'ল, 66 নম্বৰটো দিয়া আছিলে, দেহৰ তেজ গোট মৰাত কোনবিধ ভিটামিনে সহায় কৰে? ভিটামিন কে তেজ গোট মৰাত সহায় কৰে, চ' অপশ্যনটো কাৰেক্ট এনচাৰ হ'ব ভিটামিন কে, ভিটামিন কে তেজ গোট মৰাত সহায় কৰে। নেক্সট 67 নম্বৰ কুৱেশ্যনটো দিয়া আছে, OMR-ৰ সম্পূৰ্ণ ৰূপ হ'ল অপ্টিকেল মাৰ্ক ৰিডাৰ বা অপ্টিকেল মাৰ্ক ৰিকগনাইজেশ্যন বুলিও কয় ইয়াতে, যিহেতু অপ্টিকেল মাৰ্ক ৰিডাৰ আছে, চ' অপশ্যন এইটো ইয়াত কাৰেক্ট এনচাৰ হ'ব। নেক্সট কুৱেশ্যন 68 নম্বৰটো দিয়া আছিলে, 36 নম্বৰ সাংবিধানিক সংশোধনৰ লগত জড়িত আছে মণিপুৰ, অৰুণাচল প্ৰদেশ, মিজোৰাম আৰু ছিকিম, অপশ্যনবিলাক আছিলে ইয়াতে, অপশ্যন এ মণিপুৰ কাৰেক্ট এনচাৰ হ'ব, 36 নম্বৰ সাংবিধানিক সংশোধনৰ লগত জড়িত মণিপুৰ। নেক্সট 69 নম্বৰ কুৱেশ্যন দিয়া আছে, শক্তি পিৰামিডৰ কি দেখা যায়? শক্তি পিৰামিডৰ কি দেখা যায় ইয়াতে, এটা খাদ্য জগতৰ পৰা আন এটালৈ শক্তি গতি কৰা শক্তিৰ পৰিমাণ, চ' অপশ্যন চিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব, এটা খাদ্য জগতৰ পৰা আন এটা লৈ গতি কৰা শক্তিৰ পৰিমাণ এটা পিৰামিডত দেখা যায়। নেক্সট 70 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ, 70 নম্বৰ কুৱেশ্যনটো দিয়া আছিলে, তৰৰ কোনবিধ বেমাৰ খচৰা বেমাৰ নহয়? ইয়াত অপশ্যনবিলাক আছিলে এইডছ, হেপেটাইটিছ বি, অপশ্যন চিটো কাৰেক্ট এনচাৰ হ'ব, পেৰপথেলমিয়া। 71 নম্বৰ কুৱেশ্যনটো দিয়া আছিলে, তৰৰ কোনবিধ উন্নত জাতৰ ধানে 2 সপ্তাহ পৰ্যন্ত পানীত জীয়াই থাকিব পাৰে? এইটো বিনা ধান 11, অপশ্যন বিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব। নেক্সট 72 নম্বৰ কুৱেশ্যনটো দিয়া আছিলে, জৈৱিক সাৰে হ্ৰাস কৰিব পৰা প্ৰদূষণ হ'ল, জৈৱিক সাৰে হ্ৰাস কৰিব পৰা প্ৰদূষণ, এইটো মেমৰি বেছ কুৱেশ্যনত এইটো ভুল আছিলে, সকলোৱে কৈছিলে যে এইটো ৰাসায়নিক সাৰে কোনটো মানে প্ৰদূষণ ঘটায়, চ' জৈৱিক সাৰে ইয়াতে প্ৰদূষণ হ্ৰাস কৰিব পাৰে অৰ্থাৎ কমাব পাৰে মাটিৰ প্ৰদূষণটো। নেক্সট কুৱেশ্যন নম্বৰ 73টো দিয়া আছে, 2011 চনৰ লোকপিয়ল অনুসৰি অসমত শিক্ষিত মহিলাৰ হাৰ 66.27%, চ' অপশ্যন চিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব। 2011ৰ চেঞ্চাছ মতে অসমত মহিলাৰ শিক্ষিতৰ হাৰ হৈছে 66.27%, আৰু নেক্সট চেঞ্চাছ 2021ত এইটো কৰোণা মহামাৰীৰ কাৰণে হোৱা নাই এতিয়ালৈকে, এইটো তেতিয়া এইটো চেঞ্জ হ'ব। নেক্সট 74 নম্বৰ কুৱেশ্যনটো দিয়া আছে, সংবিধানৰ কোনটো অংশই পঞ্চায়ত ব্যৱস্থাৰ প্ৰতিষ্ঠা কৰিছে? সংবিধানৰ কোনটো অংশত পঞ্চায়তৰ এইটো আছে, ৰাজ্যৰ নীতি নিৰ্দেশক সিদ্ধান্ত, চ' অপশ্যন ডিটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব।
75 নম্বৰ কোৱেশ্যনটো দিয়া আছে ভাৰতৰ অক্ষাংশৰ বিস্তৃতি হৈছে ভাৰতৰ যেটো অক্ষাংশ কিমান ডিগ্ৰী আৰু অক্ষাংশৰ দ্ৰাঘিমাংশ থাকে ইয়াতে অপচন এটো আনসার হ'ব নেক্সট 86 নম্বৰ কোৱেশ্যনটো লৈছো 86 নম্বৰটো দিয়া আছে সৰি 76 নম্বৰ মন ধাৰণা কৌশল বা মনোদৃষ্টি এজনৰ পৰা আন এজনলৈ পৰ্যবেক্ষিত হোৱা কাৰ্যক কোৱা হয় কি বুলি কোৱা হয় এইটো সংযোগ বুলি কোৱা হয় অপশ্যন চিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব 77 নম্বৰ কুৱেশ্যনটো লৈছোঁ দেশৰ ভিতৰতে সবতকৈ বেছি অৰণ্য থকা ৰাজ্যখন হ'ল এইটো মধ্যপ্ৰদেশ হ'ব অপশ্যন এ মধ্যপ্ৰদেশ মধ্যপ্ৰদেশত দেশৰ ভিতৰতে সবতকৈ বেছি অৰণ্য থকা অৰণ্য আছে ভাৰতৰ ভিতৰত নেক্সট কুৱেশ্যন 77 78 আৰু 79 নম্বৰটো নাই ইয়াতে 80 নম্বৰটো দিয়া আছে 80 নম্বৰটো দিয়া আছে শৰীৰত হ'ব খৰতকীয়া বৃদ্ধি আৰু বিকাশৰ পৰ্যায়টো হ'ল কেঁচু অৱস্থা শৈশৱ অৱস্থা কৈশোৰকাল ওপৰত আটাইকেইটা অপশ্যন ডি ইয়াত কাৰেক্ট এনচাৰ হ'ব নেক্সট 81 নম্বৰ কুৱেশ্যনটো লৈছোঁ ভাৰতবৰ্ষৰ নিয়ন্ত্ৰক আৰু মহালেখা পৰীক্ষকক কোনে নিযুক্তি দিয়ে কোনে নিযুক্তি দিয়ে এইটো ৰাষ্ট্ৰপতিয়ে চ' অপশ্যন এ ইয়াতে কাৰেক্ট এনচাৰ হ'ব ৰাষ্ট্ৰপতিয়ে ভাৰতৰ নিয়ন্ত্ৰক আৰু মহালেখা পৰীক্ষকক নিযুক্তি দিয়ে নেক্সট 82 নম্বৰ কুৱেশ্যনটো দিয়া আছে ভাৰতৰ সংবিধানে কোন ধৰণৰ নাগৰিকতা প্ৰদান কৰে এইটো একক নাগৰিকত্ব অপশ্যন এ কাৰেক্ট এনচাৰ হ'ব 83 নম্বৰ কুৱেশ্যনটো লৈছোঁ অশোক মেহতা কমিটিত বিঘ্নেন্দ্ৰজনৰ মতে কি প্ৰতিষ্ঠা হৈছিলে এইটো মণ্ডল পঞ্চায়ত চ' অপশ্যন চিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব অশোক মেহতা কমিটিত নেক্সট 84 নম্বৰ কুৱেশ্যন হৈছে চিপকো আন্দোলন 1973 আৰম্ভ হৈছিলে এই চিপকো যিটো মুভমেণ্ট হয় চিপকো মুভমেণ্ট ৱাজ ষ্টাৰ্টেড ইন ক'ত আৰম্ভ হৈছিলে এইটো উত্তৰাখণ্ডত চ' অপশ্যন বিটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব চিপকো মুভমেণ্ট আৰম্ভ হৈছিলে উত্তৰাখণ্ডত নেক্সট 85 নম্বৰ কুৱেশ্যনটো লৈছোঁ ৰাজ্যৰ ৰাজ্যপালক নিযুক্তি দিয়াৰ আগতে কাৰ লগত আলোচনা কৰাটো বাধ্যতামূলক ভাৰতৰ উপ ৰাষ্ট্ৰপতি বিৰোধী দল ৰাজ্যৰ মুখ্যমন্ত্ৰী ইয়াত এটাও নহয় চ' অপশ্যন ডিটো কাৰেক্ট এনচাৰ হ'ব 86 নম্বৰ কুৱেশ্যন নেক্সট তলৰ কোনখন নদীক সৰো অফ বিহাৰ বুলি কোৱা হয় সৰো অফ বিহাৰ বুলি কোৱা হয় কোচি নদীক চ' দ্য কোচি ৰিভাৰ অপশ্যন বিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব নেক্সট 87 নম্বৰ কুৱেশ্যন 87 নম্বৰটো লৈছোঁ সেউজ বিপ্লৱৰ প্ৰধান গড় দুয়োটা কোন সেউজ বিপ্লৱৰ প্ৰধান গড় দুয়োটা হৈছে এম এছ স্বামীনাথন অপশ্যন এ ইয়াতে কাৰেক্ট এনচাৰ হ'ব এম এছ স্বামীনাথন হু ৱাজ দ্য চিফ আৰ্কিটেক্ট অফ গ্ৰীণ ৰেভলিউশ্যন এম এছ স্বামীনাথন নেক্সট কুৱেশ্যন 88 নম্বৰটো লৈছোঁ তলৰ কোনবিধ যন্ত্ৰৰ সহায়ত ধানৰ আৰ্দ্ৰতা জোখা হয় এইটো ৱাটাৰ মিটাৰ চ' অপশ্যন ডিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব ইয়াৰ পিছত 89 নম্বৰ কুৱেশ্যনটো লৈছোঁ কিয়'টো প্ৰট'কল কিহৰ লগত জড়িত এইটো জলবায়ুৰ পৰিৱৰ্তনৰ লগত অপশ্যন চি ইয়াতে কাৰেক্ট এনচাৰ হ'ব কিয়'টো প্ৰট'কল জলবায়ুৰ পৰিৱৰ্তনৰ লগত জড়িত ক্লাইমেট চেঞ্জৰ লগত নেক্সট কুৱেশ্যন 90 গলিত ধাতুৰ পৰা নিৰ্গত হোৱা বাষ্পক কোৱা হয় কি বুলি কোৱা হয় এইটোক স্মোক চ' অপশ্যন বিটো ইয়াত কাৰেক্ট এনচাৰ হ'ব ইয়াতে আমি যিখিনি ছ'চিয়েল মিডিয়াৰ পৰা পেপাৰ লাভ কৰিছিলোঁ ইয়াতে 61 নম্বৰৰ পৰা 90লৈকে মাজতে 77 78 আৰু 79 নম্বৰ কুৱেশ্যনটো পোৱা নাই বাকীখিনি কুৱেশ্যন পাই গ'লোঁ এইখিনি ঠিক আছে আপোনালোকে এইখিনি এনচাৰ কি মিলাই চাওক